হাই এভরিওয়ান, ভালনে আপোনালোকৰ? বাৰিষাৰ বতৰ আৰু এয়া আহি আছে বৰষুণ, আৰু সময় হৈছে আবেলি। গতিকে কিবা এটা খাবলৈ মন গৈছে আৰু সেইবাবে বনাব লাগিব। আৰু আজি বনাইছোঁ ভেজিটেবল মচলা মেগি। মেগি আমাৰ সকলোৱে খাই ভাল পায়, সেইবাবে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ। আপোনালোকে বাৰু মেগি খাই ভাল পায়নে? আৰু আজি মই এই মেগি বনাবৰ বাবে লৈছোঁ 10 টকীয়া 2 পেকেট মেগি আৰু অলপমান ভেজিটেবল। কাটি লৈছোঁ আৰু এইফালে গেছত কেৰাহী এটা গৰম হ'বলৈ বহা দি অলপমান সৰিয়হ তেল ব্যৱহাৰ কৰিছোঁ। সৰিয়হ তেলৰ বদলি ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। মই অলপমান আজিকালি অকণমান ৰিফাইন এভইড কৰি চলোঁ, সেইবাবে মই ব্যৱহাৰ কৰা নাই। আৰু অলপমান এয়া পিঁয়াজ দি দিলোঁ কাটি ৰখা, আৰু গাজৰ অলপমান দি দিলোঁ, আৰু অলপমান ফ্ৰেঞ্চবিন। এতিয়া মই এবাৰ দুবাৰ এনেদৰে লৰাই দিম। আৰু এয়া এটা বিলাহী ব্যৱহাৰ কৰিছোঁ, আৰু এয়া অলপমান বান্ধাকবি। ইয়াৰ বাবে বাদেও ঘৰত যিকোনো চব্জি এই মেগিত ব্যৱহাৰ কৰিব পাৰে, কেপচিকাম, কেঁচা মটৰ এনেকুৱা ধৰণৰ। আৰু এতিয়া অলপমান নিমখ দিম আৰু হালধি দিলোঁ। হালধি দি পেলাই অকণমান সময় লৰাই থাকিম। নিমখ অলপ কম পৰিমাণে দিব লাগে। আৰু এয়া আধা চামুচ জিৰা আৰু আধা চামুচ ধনিয়া গুড়া একেলগে এচামুচ কৰি ব্যৱহাৰ কৰিছোঁ, আৰু এচামুচ জলকীয়া গুড়াও ব্যৱহাৰ কৰিলোঁ। কৰি পেলাই এতিয়া ভালদৰে লৰাই পেলাই অকণমান সময় ভাজি থাকিম, কিন্তু একেবাৰে গলি যাবলৈ নিদিওঁ। একেবাৰে গলি গ'লে মেগিটো খাই ভাল নালাগিব। অলপমান টান টান হৈ থাকিলেই মেগিৰ লগত খাবলৈ ভাল লাগে। 2 মিনিটমান সময় ঢাকি দিলোঁ। আৰু ঢাকি পেলাই এয়া লৰাই দিছোঁ, প্ৰায় আমাৰ হৈ গৈছে। এইকণতে আপোনালোকক কৈছোঁ যে নিমখ কমকৈ ব্যৱহাৰ কৰিব লাগে, কাৰণ টেষ্ট মেকাৰটো মেগিৰ নিমখ থাকে, সেইবাবে কমকৈ ব্যৱহাৰ কৰিব লাগে। আৰু এয়া 2 কাপ পানী ব্যৱহাৰ কৰিম। 2 পেকেট মেগি 2 কাপ পানী ব্যৱহাৰ কৰিছোঁ। এইটো 250 গ্ৰাম, মানে এপোৱা পানী ধৰে কাপটোত, কাৰণ পানী অকণমান বেছিকৈ লাগিব যেতিয়া চব্জিখিনিও আছে। আৰু মেগিটো এনেকৈ মই 2 ভাগকৈ দি দিলোঁ, বা ভাঙিও দিব পাৰে। আমি অলপমান দীঘল দীঘল হৈ থাকিলে খাই ভাল পাওঁ, সেইবাবে দীঘল দীঘলকৈ ব্যৱহাৰ কৰিলোঁ। আৰু এতিয়া মেগিৰ লগত যি মচলা 2 পেকেট ওলাইছে, সেই মচলা 2 পেকেটো দি পেলাই ভালদৰে মিক্স কৰি লৰাই দিম। বনাবলৈ বহুত সহজ আৰু খাই সকলোৱে ভাল পায়। আৰু যিসকল ল'ৰা ছোৱালীয়ে ভেজিটেবল খাবলৈ নিবিচাৰে, সেইসকলৰ কাৰণে এনেকৈ যদি বনাই দিয়া হয় তেতিয়া নোখোৱাৰ কোনো কথাই নাই। আৰু এতিয়া তল ওপৰ কৰি ভালদৰে মই মিক্স কৰি দিলোঁ, যাতে সকলো মেগি মচলা আৰু ভেজিটেবল মিক্স হৈ যায়। বেছি সময় নালাগে, জটপট হয়। টিফিনতো দি ব্যৱহাৰ কৰিব পাৰোঁ, আৰু কেতিয়াবা আমি ৰাতিপুৱাৰ ব্ৰেকফাষ্ট হিচাপেও লাইট খাব পাৰোঁ। যিকোনো সময়তে মেগি খাবলৈ মন যায়, আৰু খায়ো ল'ৰা ছোৱালীও ভাল পায়, ডাঙৰেও ভাল পায়। আৰু এয়া চাচোন, মোৰ মেগিখিনি প্ৰায় হৈয়ে গৈছে। বহুত বেছি সিজি গ'লে মেগি খাই ভাল নালাগে, যদি বহুত বেছি গিলা নিচিনা হৈ যায় তেতিয়া কিন্তু মেগিৰ সোৱাদটো ভাল নহয়। সেইবাবে এনেকুৱা অৱস্থাতে ৰাখি দিম মই। হৈ গৈছে, অকণমান ওচৰৰ পৰা দেখুৱাই দিলোঁ কেনেকুৱানো হৈছে লুকটো। আৰু যদি ভাল পায় ৰেচিপিটো তেনেহ'লে শ্বেয়াৰ কৰি দিব, আৰু প্ৰথমবাৰ যদি চেনেলটোত ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো অন কৰি পেলাই অল কৰি ৰাখিব, তেতিয়াহে মোৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। আৰু এতিয়া মই এই ডিছখন আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিব লাগিব। থেংক ইউ, বাই বাই।